হয় ডবকা চৰকাৰী চিকিৎসালয়ত আয়ুষ্মানৰ কোটি টকীয়া কেলেংকাৰী বিস্ফোৰক তথ্য নিয়োজিত হাতত পৰিছে আৰু কিদৰে চিকিৎসা বিষয়া আৰু একাউণ্টেণ্টৰ পত্নীৰ একাউণ্টত কিদৰে লাখ লাখ টকা আত্মহাত কৰা হৈছে সেয়া তথ্য পোহৰলৈ আহিছে নিয়োজিত হাতত পৰিছে আৰু যিগৰাকী মূল নায়ক একাউণ্টেণ্ট ইমদাদ চান্দ আৰু ভাৰপ্ৰাপ্ত চিকিৎসা বিষয়া আবু চৰিপাক সম্প্ৰতি পলাতক হৈ আছে প্ৰায় কোটি টকাতকৈ অধিক ধন আত্মহাত কৰিছে প্ৰসূতি মাতৃৰ নামত কিন্তু প্ৰসূতি মাতৃসকলে গম নাপায় তেওঁলোকৰ নামত লাখ লাখ টকা উঠোৱা হৈছে আৰু যিগৰাকী যুৱকে প্ৰথমে পোহৰলৈ আনিছিলে তেওঁৰ পৰা জানিম আচলতে সবিশেষ কি ক'ব চাওক যিহেতু দবকা সাময়িক চিকিৎসালয়ত কেইবাদিনৰ পৰা বৰ সাংঘাতিকভাৱে যি আয়ুস্মানৰ গৰ্ভৱতী মহিলাসকলৰ যি চৰকাৰে যিখিনি মেডিচিনৰ বাবদ যিখিনি সা সুবিধা দিয়ে আয়ুস্মানৰ জৰিয়তে সেই আয়ুস্মানত এক ব্যাপক ধৰণৰ কেলেংকাৰী সংঘটিত হৈছে আৰু বাৰম্বাৰ এই কথাখিনি কৈ অহাৰ পিছতো কিয় যে ৰাজ্য চৰকাৰখনে কিয় তেওঁলোকে যে গাল নলৰে অথচ কেইদিনমান যোৱাৰ পিছত মই খবৰ পালোঁ যে মুখ্যমন্ত্ৰী নিজেই বিষয়টোৰ সৈতে হস্তক্ষেপ কৰিছে আৰু জিলা আয়ুক্ত জিলা আয়ুক্তগৰাকী বা প্ৰশাসনক তেওঁলোকে পত্ৰযোগে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছে ইয়াৰ ওপৰত লিগেল একশ্যন ল'ব লাগে তৎসত্তেও আজি ইমানটা দিন উকলি যোৱাৰ পিছতো যিধৰণে উচ্চ পদস্থ বিষয়াসকলে আহিয়ে আয়ুস্মানৰ কেলেংকাৰী যি বিষয়টোক লৈ যিধৰণে তৎপৰ হ'ব লাগিছিল বা যিধৰণে তেওঁলোকে সিদ্ধান্ত ল'ব লাগিছিল সেই সিদ্ধান্ত আমি এতিয়ালৈকে দেখা পোৱা নাই কিন্তু ডক্টৰ আবু শ্বৰিফ আকন্দ আৰু ইয়াৰে দবকা সাময়িক চিকিৎসালয়ৰ যিগৰাকী একাউণ্টেণ্ট আছে একাউণ্টেণ্টগৰাকীক এতিয়ালৈকে তদন্তৰ আওতালৈ অনা নাই আৰু এই এই গোটেই বিষয়টোৰ ক্ষেত্ৰত আমাৰ এতিয়া সন্দেহ উপজিছে কাৰণ যি যিটো কেলেংকাৰীৰ সৈতে জইণ্ট ডাইৰেক্টৰ নিজেই কিন্তু জড়িত হৈ আছে বুলি আমাৰ ধাৰণা হৈছে আমি বাৰম্বাৰ কোৱাৰ পিছতো এতিয়ালৈকে অসম চৰকাৰে চি এম ভিজিলেঞ্চে আৰু লগতে আমাৰ আমাৰ জিলাখনৰ অভিভাৱক মন্ত্ৰী মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়া এতিয়ালৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু যদি সঁচাকৈ যদি এই চৰকাৰখন যদি সঁচাকৈয়ে যদি দুৰ্নীতিমুক্ত চৰকাৰ যদি হয় তেওঁলোকে কথাই কেৱল কথাতে ফুলজাৰি মাৰিলে নহ'ব তেওঁলোকে কথাই আৰু কামৰ মাজত তেওঁলোকে মিলাব লাগিব গতিকে এই যে সাংঘাতিক ধৰণৰ লাখ লাখ টকা কেলেংকাৰী হোৱাৰ পিছত এতিয়ালৈকে অভিভাৱক মন্ত্ৰীগৰাকীৰ কোনো ধৰণৰ আমি প্ৰতিক্ৰিয়া দেখা নাই বা যি ধৰণৰ ভূমিকা ল'ব লাগিছে সেই ভূমিকা এতিয়ালৈকে দেখা নাই আৰু জইণ্ট দায়িত্বৰ ওপৰত এতিয়ালৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আমি বাৰম্বাৰ কৈছোঁ যে তদন্ত কৰক তদন্ত কৰক তদন্ত কৰিলে নিশ্চয় বহুত কিবা কিবি হয়তো এই বিষয়টো লৈ বিষয়া একাউণ্টেণ্ট আৰু ভাৰপ্ৰাপ্ত চিকিৎসা বিষয়াগৰাকীৰ বিৰুদ্ধে ইতিমধ্যে ৰুজু হৈছে তেওঁলোকে সম্প্ৰতি পলাতক হৈ আছে বুলি জানিব পৰা গৈছে আৰু এই দুয়োগৰাকী বিষয়াক বাৰে বাৰে জইণ্ট ডাইৰেক্টৰে ছুটি প্ৰদান কৰিছে ছুটিৰ বৃদ্ধি কৰিছে বুলি জানিব পৰা গৈছে কি ক'ব ছাৰ জইণ্ট ডাইৰেক্টৰে নিজেই সেইগৰাকী ব্যক্তি যিগৰাকী ব্যক্তিয়ে নিজেই এফ আই আৰ দিছে হে এফ আই আৰ দিয়াৰ পিছত সেইগৰাকী জইণ্ট ডাইৰেক্টৰে আকৌ সেই সেই কলুষিত সেই দুৰ্নীতিগ্ৰস্ত যিগৰাকী চিকিৎসক আবু শ্বৰীফ আকন্দে তেওঁক আকৌ ছুটিও প্ৰদান কৰিছে গতিকে নিশ্চিতভাৱে তেওঁৰী খন্দে আমাৰ আমাৰ খন্দেহ হ'বই গতিকে তেওঁৰ কাম কাজক আমাক লৈ সন্দেহ আছে আৰু খন্দেহ থাকিব যেতিয়ালৈকে জইণ্ট ডেক্টৰৰ ওপৰত তদন্ত ঘোষণা নকৰিব যেতিয়ালৈকে জইণ্ট ডাইৰেক্টৰৰ ওপৰত আইনী ব্যৱস্থা নল'ব তেতিয়ালৈকে আমাৰ জইণ্ট ডাক্তৰৰ প্ৰতি আমাৰ সন্দেহ থাকিব এই জিলাখন হৈছে নতুন নতুন জিলা ঘোষণা কৰা হৈছে আৰু ইয়াত জইণ্ট ডাক্তৰে যিধৰণে তেওঁৰ মন গৈছে সেইধৰণে তেওঁৰ উৎপাত চলাই আছে গতিকে মোৰ সন্দেহ হৈছে যে জইণ্ট ডাইৰেক্টৰে গোটাই পৰা কালেকশন করে আছে গোটি এই গোটাই আমি অভিযোগ বিষয়া বিষয় একশন কাম হৈছে আরক্ষী প্রশাসনের আর সরকারও যিখিনি দায়িত্ব থাকবে লাগে সরকারের তাদের অনতি বিলম্বে হস্তক্ষেপ গ্রহণ তেন হলে মুখ্যমন্ত্রী আজির দিনত নিজে এগৰাকী স্বাস্থ্যমন্ত্রীর দায়িত্বত আছে আমি ভাবি বাধ্য হম যে অদক্ষ স্বাস্থ্যমন্ত্রী হিসাবে আমি স্বীকৃতি দিবলে বাধ্য হম আজিও আমি দাবি উত্থাপন করছো ডক্টর আবু শরীফ আকন্দ দবকা সহরের মাজমজিয়াত মুিভাবে ঘোরাফি করে আছে অথচ যোৱা নিশা তেওঁ নিজৰ কোৱাৰ্টাৰতে আছিল এতিয়ালৈকে কিন্তু অসম আৰক্ষীয়ে কিন্তু তেওঁক গ্ৰেপ্তাৰ কৰিব পৰা নাই ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক আৰু একো হ'ব নোৱাৰে অসম আৰক্ষীয়ে চালে কি কৰিব নোৱাৰে অসম আৰক্ষীক আমি বাৰম্বাৰ দাবী উত্থাপন কৰিছোঁ যে আপোনালোকে তদন্ত কৰক আপোনালোকে এই যিকেইগৰাকী ব্যক্তি আয়ুস্মান কেলেংকাৰীৰ লগত জড়িত হৈ আছে আৰু মোৰ এটাই কথা যে চৰকাৰী বিষয়াসকল হৈছে চৰকাৰী বিষয়াসকল হৈছে ৰাইজৰ গোলাম হয় গতিকে চৰকাৰক চৰকাৰে যিহেতু এই কৰ্মচাৰীসকলক কিন্তু দৰমহা প্ৰদান কৰে এটা কাৰণতে চৰকাৰী বিষয়াসকলক দৰমহা প্ৰদান কৰে যে ৰাইজক সেৱা কৰিবৰ কাৰণে আৰু ৰাইজৰ সেৱা কৰিবলৈ আহোঁতে যদি কোনো চৰকাৰী বিষয়াই যদি এই ধৰণে যদি দুৰ্নীতি কৰে তেনেহ'লে কোনো পৰ্যায়ত সহ্য কৰা নহ'ব আমি এতিয়াও কৈছোঁ যে যিগৰাকী ডক্টৰ আবু শ্বৰীফ আকন্দ এতিয়াও তেওঁ দবকা চহৰৰ মাজমজিয়াত মুকলিভাৱে তেওঁ ঘূৰি আছে অসম আৰক্ষীয়ে কিয় তেওঁক গ্ৰেপ্তাৰ কৰিব পৰা নাই চি এম ভিজিলেঞ্চে কিয় এই বিষয়টোত হস্তক্ষেপ গ্ৰহণ কৰিব পৰা নাই অসমৰ মুখ্যমন্ত্ৰী আৰু অভিভাৱক মন্ত্ৰীগৰাকীয়ে কিয় এতিয়ালৈকে জিলা আয়ুক্ত তেওঁক হেঁচা প্ৰদান কৰিব পৰা নাই আনকি তেওঁলোকে কিয় এই এই বিষয়টোৰ সৈতে তেওঁলোকে শক্তিশালী ভূমিকা কিয় গ্ৰহণ কৰিব পৰা নাই আমি আজিও কৈছোঁ খজোৰে কৈছোঁ আমি বুকুত হাত থৈ ক'ব পাৰিম এই এইটো এই এই যে আয়ুস্মান কেলেংকাৰীৰ লগত কেৱল দুগৰাকী চৰকাৰী চিকিৎসক দুগৰাকী চৰকাৰী বিষয়াই জড়িত নহয় ইয়াত এটা সাংঘাটিকভাৱে এটা চক্ৰ জড়িত হৈ আছে আৰু যিটো চক্ৰ জড়িত হৈ থকাৰ ফলত জইণ্ট ডায়েক্টৰে নিজে ইয়াত উদগনি যোগাইছে হয় ক'ব লাগিব ইয়াত দবকা সামূহিক চিকিৎসালয় হোজাই জিলা চিকিৎসালয়তকৈ ডবকা সামূহিক চিকিৎসালয়ত প্ৰকৃতি মাতৃৰ সংখ্যা বেছি ডেলিভাৰীৰ সংখ্যা বেছি যদি আপোনালোকে চাই য'ত ডেলিভাৰী বেছি হয় যিহেতু গ্ৰাম্য অঞ্চলৰ হিন্দু মুছলিম দৰিদ্ৰ সীমাৰাখাৰ তলৰ লোক মহিলাসকল এইখন হস্পিটেলে তেওঁলোকৰ একমাত্ৰ ভৰসা কিন্তু তেওঁলোকৰ নামত তেওঁলোকৰ অজ্ঞাতে তেওঁলোকে নজনাকৈ লাখ লাখ টকা আয়ুস্মানৰ নামত আত্মহাত কৰা হৈছে আৰু এই বিষয়ে সম্প্ৰতি আমি জানিব পৰা মতে ডবকা আৰক্ষী থানাত গছৰ ৰুজু কৰা হৈছে আৰু পলাতক হৈ আছে চক্ৰৰে আৰু বিশেষকৈ এক আচৰিত ধৰণৰ তথ্য যিগৰাকী বিষয়া বিষয়াৰ নামত যিসকলে মেডিচিন ছাপ্লাই দিয়া বুলি ছাপ্লাই দিছিলে ছাপ্লাইৰসকলে টকা সৰবৰাহ কৰিছে লাখ লাখ টকা একাউণ্টেণ্টৰ পত্নীৰ নামত সৰবৰাহ কৰিছে আপোনালোকে প্ৰত্যেক যে এক লাখ লাখ টকা একাউণ্টেণ্টৰ পত্নীৰ নামত সৰবৰাহ কৰি কোটি কোটি টকা আত্মহাত কৰিছে আৰু বৰ্তমানলৈকে কোনো এজন অভিযুক্তক অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কৰিব পৰা নাই আৰু এই ক্ষেত্ৰত ৰাজ্যৰ মুখ্যমন্ত্ৰী তথা স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু হোজাই জিলাৰ অভিভাৱক মন্ত্ৰী পীযুষ হাজৰিকাৰ হস্তক্ষেপ কামনা কৰিছে ডবকাৰ সচেতন ৰাইজৰ লগতে দল সংগঠনে